হেল্লো, ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। গাছ এতিয়া গায়ক সভা যাইছোঁ, আমাৰ ইয়াতে ফাংচন আজি, আৰু আগাবেলা গ'ল ফেশ্বন প্ৰতিযোগিতা, এতিয়া আছে বিহু আৰু কমেডি আৰু গায়ক আছে, গুৱাহাটীৰ গায়ক মাতিছে বুলি শুনিছোঁ। চাওঁ চাই পেলাই এতিয়া গাই চেনেল ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰি দিব, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। গাছ আৰু ভিডিঅ'ৰ গাছ আৰম্ভ কৰোঁ। গাছ আপোনালোকে চাই থাকক, ভিডিঅ'টো স্কিপ নকৰিব। বিহু চাই কেনেকুৱা গাছ কমেণ্ট জনাই দিব, গাছ ভিডিঅ' আৰম্ভ কৰোঁ। এতিয়া ঘৰৰ পৰা ওলাই আহিলোঁ, ৱাইফ আৰু মায়ে আগত গুচি গ'ল, আমি ময়ো অকলে আহিছোঁ। ৰক আপোনালোকে চাই থাকক। হে ভাল ভাল বোলে ৰাইজৰ, হে ভাল হে পূবে ভৰা পশ্চিমে ভৰা, উত্তৰে চলো দক্ষিণে গলো, ৰাইজৰ কুশলাৰ্থে thank you.
চাই আৰু এইফালে গায়ক চাই আহিলোঁ। এতিয়া ৰাতি বাজিল চক, এইফালে এটা কোণ মানে দুয়ে বাজিল। কাপোৰ পানী সলাওঁ আৰু গুড মৰ্ণিঙে হ'ল, গুড নাইটটো নাই, বাগান যিহেতু গুড নাইট দি দিলোঁ, এনেওতো গুড মৰ্ণিঙে হয়। এতিয়া আৰু ফাংচন তাৰে চলি আছে, এতিয়া ভিডিঅ' এটেণ্ড কৰোঁ। বাই বাই।